আগৰ দৰেই আজিও ভাল পাওঁ তোমাক। আগতে ভবাৰ দৰে আজিও ভাবোঁ তোমাৰ কথা। তোমাৰ খং অভিমানেৰে ভৰা মুখখন চাবলৈ কিমান যে হেঁপাহ জাগি উঠিছে, সেয়া তুমি নুবুজিবা। মই জানো তুমি মোক কেতিয়াও চাব নোখোজা। নাজানো কিয় মই তোমাৰ চকুত ইমান বেয়া হৈ গ'লোঁ। মোক তুমি কিয় ইমান বেয়া পোৱা হ'লা? এটা সময়ত মোক পাবলৈ কিমান যে তুমি আগ্ৰহী হৈ আছিলা, আৰু এতিয়া মোক কাষত পায়ো কিয় তুমি মোক আঁতৰাই পঠালা বুজি নাপালোঁ। সেই প্ৰশ্নটোৱে আজিও মোক আমনি কৰি থাকে। কিয় তুমি মোক তোমাৰ জীৱনৰ পৰা আঁতৰাই পঠালা? ইমান ভাল পোৱাৰ পাছতো হঠাৎ কিয় ইমান বেয়া পোৱা হ'লা? যেতিয়া পৃথিৱীখন নিস্তব্ধ হৈ পৰে, সকলো মানুহ শুই পৰে নিদ্ৰা দেৱীৰ কোলাত, তেতিয়া মোৰ চকুত টোপনি নাহে। মনলৈ আহে কেৱল তোমাৰ কথা। দুচকুৱেদি বৈ আহে অহৰহ দুখৰ পানী, আৰু চকু দুটা মুদিলেই দেখা পাওঁ কেৱল তোমাকেই। ক'ত হেৰাই গ'লা তুমি? ক'ত হেৰাল আমাৰ ভালপোৱাবোৰ? বিচাৰি পামনে কেতিয়াবা আমাৰ সেই ভালপোৱাবোৰ? চকু দুটাই যেন কেৱল তোমাকেই বিচাৰি ফুৰে। প্ৰত্যেক নিশাই ভাবোঁ তোমাৰ কথা। তোমাৰ কথা ভাবিয়েই কটাওঁ উজাগৰি নিশা। আমাৰ ভালপোৱাবোৰ হেৰাই গ'ল সঁচা, কিন্তু ভালপোৱাৰ স্মৃতিবোৰ মোৰ বুকুত আজিও থাকি গ'ল। তুমি বিহীন উজাগৰি নিশাবোৰ বৰ শূন্য যেন লাগেও। নাজানো তোমাৰ অবিহনে মোৰ জীৱন কোনফালে গতি কৰে। জীৱনৰ কঠিন সময়বোৰ পাৰ কৰাটোৱে দেখোন মোৰ বাবে কষ্টকৰ হৈ পৰিছে। মোৰ সেই অভিমানী প্ৰেমিকজন হৈ তুমি সোনকালে আহা। মই তোমাৰ বাবে বাট চাই আছোঁ। কিন্তু তুমি জানো আহিবা? তুমিতো এতিয়া মোৰ কথা শুনিবই নোখোজা। হয়তো ক'ৰবাত মোৰেই ভুল আছিল, যাৰ বাবে তুমি মোক আজিও বেয়া পাই আছা। মোৰ অবিহনে তুমি চাগে সুখী আছা ন? এক মুহূৰ্তৰ বাবেও হয়তো তুমি মোৰ কথা নাভাবা। তুমি হয়তো নাজানা মই কিমান কষ্টৰে কটাইছোঁ এটা এটা উজাগৰি নিশা। তুমি বিহীন নিশাবোৰ সঁচাই মোৰ বাবে বৰ শূন্যতাৰে ভৰা। হঠাতে হেৰাল কেনি